মুখত মা হালধি সানি শিৰত সেন্দুৰ দি প্ৰয়াত কণ্ঠশিল্পী ভিতালী দাসক বিদায় জনালে স্বামীয়ে। পঞ্চভূতত বিলীন হ'ল জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ নশ্বৰ দেহ। নৱগ্ৰহ শ্মশানত শিল্পীগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হয় আজি। শিল্পীগৰাকীৰ একমাত্ৰ কন্যা কমলিকা কাশ্যপে কৰিলে মুখাগ্নি। উল্লেখযোগ্য যে কণ্ঠশিল্পীগৰাকী কোভিড-19 আক্ৰান্ত আছিল যদিও চিকিৎসা কৰি থকাৰ শেষৰ ফালে কোভিড নিগেটিভ ৰিপৰ্ট আহিছিল, যাৰ বাবে মহানগৰীৰ গীতানগৰত থকা বাগৃহলৈ তেখেতৰ নশ্বৰ দেহ প্ৰেৰণ কৰা হৈছিল। অৱশ্যে শেষকৃত অনুষ্ঠানত উপস্থিত থকা সকলোৱে কোভিড প্ৰটকল মানি প্ৰয়াত শিল্পীগৰাকীক শেষ শ্ৰদ্ধা নিবেদন কৰে। অসমৰ সাংস্কৃতিক জগতত কণ্ঠশিল্পী ভিতালী দাস এটি উজ্জ্বল নক্ষত্ৰ হৈ জিলিকি থাকিব। Are you all my personal dreams?